আজি যিটো বিশেষ সামাজিক ব্যাধিৰ ওপৰত কথা পাতিছোঁ, মই সামাজিক ব্যাধি বুলি কৈছোঁ আৰু ইয়াক চিনাক্ত কৰাটো এতিয়াৰ কথা নহয়। অক্ষম বহু অক্ষম শিশুৰ সদায় এই কথাই কৈ আছে। মাননীয় মুখ্যমন্ত্রী মহোদয়ের কথাটো আছিল যে এই বছর বা যোৱা বছর আর এই বছর দুবছর মিলে মানে আমি অসমত বাল্য বিবাহ শেষ করব লাগিব। অ্যাওয়ারনেস বা সজাগতা সভাবোৰ হৈ থাকে, আমি এইবার এই ডিটেলস প্রত্যেকটা গাঁও পঞ্চায়েতের প্রতি মনীত নাথ নাথে স্যারক ধন্যবাদ জ্ঞাপন করছো। ইয়ার পিছতে আহি আহি আমি বিয়া পাতিলে সমাজত মানে মানুষের পুণ্য হয় কিছুমান অনুষ্ঠান আমি আহিছে, আমি নিমন্ত্রণ করে আনিছিল, আপনাদের অহার বাবে আমি ধন্যবাদ। জিপি সেক্রেটারি সকল আছে, গতি আপনাদের আপনাদের আমি পাঁচ আইনটো আছে, আইন থাকিবই সদায়, আইনীভাবে রিপোর্টিং হলে আমার ব্যবস্থা হবই। সেই কিন্তু আটাইতক ডর কথা হল কি, সমাজ সচেতনতাটো, সমাজ সচেতনতাটো আটাইতক ডর প্রয়োজনীয় বিষয় এতিয়া। আর দরঙর পরিস্থিতিটো উদ্ভব মানে উন্নত করার কারণে, জেলাখনের পরিস্থিতিটো উন্নত করার কারণে এই একটা ডর পদক্ষেপ লওয়া হয়েছে। ইয়াত এই বিষয়টির জড়িত বিভিন্ন সংস্থা বিলাকক মাতা হৈছে, পুরোহিত সমাজক মাতা হৈছে, কাজী ইমাম সমাজক মাতা হৈছে। গতিকে উদ্দেশ্যটো হল সমাজের মানে চুকে কোণে যাতে এই সচেতনতাটো ব্যাপি পড়ে, সেইটো সকলোৱে অপরাধ বুলি যাতে বুজি পায়, আৰু এটোৰ প্ৰতিৰোধৰ কাৰণে সকলোৱে সকলো পক্ষৰ পৰা যাতে হাত উজান দিয়ে, এইটোৱেই জিলা প্ৰশাসনৰ উদ্দেশ্য। মই ভাবিছোঁ এই পদক্ষেপেৰে গোটেই জিলাখনত এই বিশেষ আমাৰ যিটো সামাজিক ব্যাধি এটো ৰোধ কৰাত যথেষ্টখিনি আমি সহায় পাম বুলি আশা কৰোঁ। এতিয়ালৈকে দৰং জিলাত প্ৰায় 130 আমি কেছ আমি ৰেজিষ্টাৰ কৰিছোঁ, ইয়াৰ লগত জড়িত ব্যক্তিসকলক এৰেষ্ট কৰিছোঁ। সেইমতে তদন্ত হ'বই, সেইখিনি হ'বই, আইনে আইনৰ গতি ল'বই। কিন্তু কথাটো হ'ল কি, লগতে মানুহৰ সচেতনতাটো আটাইতকৈ ডাঙৰ বস্তু, যে এইটো অপরাধ, এইটো যে কৰিব নালাগে সেইটো বুজি পাব পৰাটো আটাইতকৈ ডাঙৰ বস্তু। আৰু সেইকাৰণে যিখিনি ইয়াত বহুত বক্তাই বহুত ভাল মন্তব্য দিছে, যিখিনি অধিকাৰ, শিশুৰ অধিকাৰ, শিক্ষা, এই গোটেইখিনি ইয়াৰ লগত জড়িত, গতিকে সেইখিনি সচেতনতাটো আহি গ'লে ভাবোঁ আমি এখন শক্তিশালী সমাজ হ'ব। সদ্যহতে কিমান কমিছে বুলি তথ্যটো ক'ব নোৱাৰে, কিন্তু এইটো কথা ঠিক, মানুহে যিবিলাক এনেকুৱা ধৰণৰ অপৰাধ কৰাৰ প্ৰৱণতা থাকে তেওঁলোকে নিশ্চয় ভয় খাইছে। আমি ভাবোঁ বহু জড়িত মানুহ পলাইছে, পুলিচে পিছা কৰিছে, তেওঁলোকক এই অপৰাধত জড়িত ব্যক্তিক আমি কৰায়ত্ব কৰিব চেষ্টা কৰিছোঁ। গতিকে আমাৰ আৰক্ষীৰ ব্যৱস্থাটো আৰক্ষীয়ে কৈ আছোঁ, নিশ্চয় এফেক্টটো তাত আহিছে বুলি আশা কৰিছোঁ। আমাৰ যিটো BPHC, আমাৰ খাৰুপিটীয়া BPHC আণ্ডাৰত মেক্সিমাম আমাৰ ইনফাৰ্নেল মানে মৰ্টেলিটি হয়, ইনফেণ্ট মৰ্টেলিটি হয়। সো আমি মই যোৱাবাৰো তাতে গৈ গোটেই BPHCৰ আমাৰ যিসকল ডক্টৰ নাৰ্ছ আছে তেওঁলোকৰ লগতো মই মিটিং কৰিছোঁ, যাতে আমি ইনফেণ্ট মৰ্টেলিটি ৰেটটো যেনেকুৱা কম মানে কেনেকুৱা কমাব পাৰে, মই অলৰেডি তেওঁলোকৰ লগতো মিটিং কৰিছোঁ। সো এইটো মানে ৰোধ কৰিবলৈ আমাৰ বাল্য বিবাহটো কমিব লাগিব, কাৰণ কম বয়সত বিয়া হ'লে তাৰমানে ল'ৰা ছোৱালী কমজোৰি হয় বা ৱেইটটো কমে, আৰু কেতিয়াবা মাকো ঢুকাই আৰু মানে জন্ম সন্তানো ঢুকাই। তাৰমানে আমি সেই ক্ষেত্ৰত অলপমান ওচৰ চুবুৰীয়া মানুহৰো অলপমান আমি লাগিব, সেই অনুপাতে আমি আৰু এতিয়া এইটো কথা ভবা নাছিলোঁ। গতিকে নিশ্চয় আমি বয়সৰ কাৰণে ভোটাৰ ID বা এনেকুৱা যিটো বস্তুত মানে ভোটাৰ প্ৰুফ থাকে, মানে বয়সৰ প্ৰুফ থাকে, সেই বস্তু আমি চাই পেলাইহে মই ভাবিছোঁ, মই বাকী সকল পুৰোহিতকো এনেকৈ জনাম যে আমি এনেকৈ আমি হেৰি কৰিছোঁ, আৰু আমিও সেইখিনি বস্তু লৈ নিজৰ লগতে সেই বিবাহিত ল'ৰা ছোৱালীৰ লগতে আমিও যাতে বিপদমুক্ত হ'ব পাৰোঁ, সুৰক্ষিত, আৰু সমাজখন যাতে মানে উপযুক্তভাৱে আগবাঢ়ি যাক, বিজ্ঞানসন্মতভাৱে আগবাঢ়ি যাক, দেশৰ শান্তি হওক।